চৰকাৰখনে দমনমূলক যিটো নীতিৰে অখিল গগৈকে নহয় বহুত তেওঁৰ লগত বহুত কা বিৰোধ কৰা লোকক আবদ্ধ কৰি ৰাখিছে। তেওঁলোকে একচুৱেলি ভয় খাইছে, গতিকে প্ৰতিবাদী যিমান কণ্ঠ আছে তেওঁলোকে বাকৰুদ্ধ কৰি কাৰাৰুদ্ধ কৰিব বিচাৰিছে। এইটো তেওঁলোকে ভয় খাইছে, তাৰে প্ৰমাণ দিছে। গণতন্ত্ৰ হত্যাকাৰী এখন চৰকাৰ, গতিকে এই চৰকাৰখনে কেৱল অখিল গগৈকে নহয় বিভিন্ন কা প্ৰতিবাদকাৰীক তেওঁলোকে দমনমূলক নীতিৰে ভয়ভীতি দেখুৱাই তেওঁলোকে আবদ্ধ কৰিব বিচাৰিছে। ইয়াক আমি গৰিহণা দিছোঁ। আৰু তেওঁলোকে যিটো এতিয়া দেশৰ অৰ্থনীতি এনেকুৱা অৱস্থা, বেয়া অৱস্থালৈ যোৱাৰ সময়ত তেওঁলোকে আপোনালোকে কালি দেখিছে মধ্যপ্ৰদেশত কেনেকুৱা চৰকাৰ পতন কৰাৰ তেওঁলোকে যি আখৰাত বৰ্তি হৈছে। এই চৰকাৰখন একচুৱেলি গণতান্ত্ৰিক চৰকাৰ নহয়, এইখন বেপাৰী চৰকাৰ। মই আগৰ পৰাই গৈ আহিছোঁ, এওঁলোকে ইয়াৰ প্ৰত্যুত্তৰ কিন্তু অনাগত সময়ত পাব। আপুনি টেঙাম বাৰে বাৰে বেচিব নোৱাৰে, ৰাইজে কিন্তু গম পাইছে। গতিকে ৰাইজ একত্ৰিত হৈ আমি সকলোৱে, অকল অখিল গগৈ বুলিয়েই নহয়, অখিল গগৈ প্ৰমুখ্যে ছাত্ৰ সন্থা আদি কৰি সমগ্ৰ কা বিৰোধী আমি একত্ৰিত হৈ যুঁজিব লাগিব। নহ'লে চৰকাৰে কিন্তু আমাক মানে তোলা চালনীত উঠাবলৈ সুবিধা পাব, যাতে সেই সুবিধা নিদিয়ে। মই সেইটো গতিকে আপোনালোকৰ জৰিয়তে ছাত্ৰ সন্থাকো একত্ৰিত হৈ পেলাই এই আন্দোলন আগবঢ়াই লৈ যাবৰ কাৰণে আহ্বান জনাইছোঁ। চাওক, চবকা চাঁদ চবকা বিকাশৰ কথাটো যে কয়, আপোনালোকৰ ছোৱালীবিলাকে খাৰু পাইছে নেকি? বিয়াত খাৰু দিম বুলি কৈছিলে, পালে নেকি? ছোৱালীবিলাকে স্কুটি পাইছে নেকি? এইবিলাক হৈছে এইখন বাকী আৰু ফাকিৰ চৰকাৰ, মই সদায় কৈ আহিছোঁ। গতিকে একো চবকা চাঁদ চবকা বিকাশটো যদি হয়, নৰেন্দ্ৰ মোদী পৰিবাৰৰ কথাটো খুব চিন্তা কৰিলেই হৈ গ'ল। কাৰো লাগ কাৰো লগত বিকাশ হোৱা নাই, তেওঁ ভাতৃকেইটাৰ কথা চিন্তা কৰিলেই হ'ল, ভাতৃকেইজনৰ কথা। গতিকে একেবাৰে মই এক কথাত কৈছোঁ, বেছি দীঘলীয়া কৰাৰ কথা নাই, এইখন বাকী আৰু ফাকিৰ চৰকাৰ।